हेलो गाइस, वेलकम बैक टू माय यूट्यूब चैनल। और आपन लोगे कैमेरा सम्मुख किसान गिनी फल देखे पासे अर्थात टीटी चाय या किटी चाय बहुत कय। जदि आपनलोक इयार पुवाली प्रयोजन होइसे तेंते आमार लगत आपनलोगे जोगाजोग करिब पारे, नायबा पुवाली होवनि जदि आपनलोगे डांगो लब बिसाय तेंते तेतिया आपनलोगे आमार लगत जोगाजोग करिब पारे। आमार फोन नम्बरो तलर डेस्क्रिप्शनत दिया आसे। आरो आमी गुटे अखमर लगते गुटे नर्थ इस्टते आमी आमार फार्मर पा डेलिभारी दिउ। আপনালোকে যোন কেমেৰা সন্মুখত যিবিলাক টিটিচুৱাই দেখিবলৈ পাইছে অৰ্থাৎ গিনি ফুল দেখিবলৈ পাইছে, গোটেইবিলাক ভেকচিনেশ্যন কৰি থোৱা আছে। আৰু যোনবিলাক পোৱালি আমাৰ ওচৰত বৰ্তমান আছে, এই আটাইবিলাক পোৱালিকে আমি ভেকচিনেশ্যন কৰি থৈছোঁ। যদি প্ৰয়োজন হয় আপোনালোকে ল'ব পাৰিব আমাৰ পৰা। আচলতে এই চৰাইবিধ আচলতে মাংসৰ কাৰণে ব্যৱহাৰ কৰা হয়। মাংসৰ উপৰিও বহুতে কি কৰে, ইয়াৰ যোনটো কণী, সেই কণীটো যুঁজাবৰ কাৰণেও ব্যৱহাৰ কৰে। আৰু লগতে আপোনালোকক যদি কড়কনাথো প্ৰয়োজন হৈছে অৰ্থাৎ কোলা কুকুৰা বুলি কয়, টিটিচুৱাইখিনি লগতে চৰি আছে আপোনালোকে দেখিবলৈ পাইছে। কড়কনাথো যদি আপোনালোকৰ প্ৰয়োজন হৈছে তেন্তে আপোনালোকে আমাৰ লগত যোগাযোগ কৰিব পাৰিব। আমাৰ লগত বৰ্তমান আছে, ডেলিভাৰী দিব পৰাকৈ আপোনালোকক। সাধাৰণতে দেখা যায় কিছুমান মানুহ এইবিলাক চৰাই ঘৰত সজাবৰ বাবে ব্যৱহাৰ কৰে। যদি আপোনালোকক প্ৰয়োজন হয় তেন্তে আমাৰ লগত যোগাযোগ কৰক। ধন্যবাদ।